Entrance আছে বুলি কৈছে। 25 তাৰিখে আছে নেকি? কাম আছে আৰু এতিয়া পূজাৰ কাৰণে দিলে এনেকুৱা দুডাল বনাব লাগিব। আটাখিনি ধৰক বেছি দিন ধৰি ৰাখিবৰ কাৰণে আমি ৰংখিনি ধৰি ৰাখিব লাগে আঠাৰ লগত
There was a restaurant. মানে হতো টেকনিক্যাল জিনিস আমি শিখলাম আজি নল খবর সেটামা uhan lo kape sih he na akigia hanahan akigia hanan uhan lo doria usade doria kapla athan kape uhan lo athan kape naga uhan unte